ঠান্ডাৰ দিনত জুই ফুৱাৰ আমেজে বেলেগ নহয় জানো, আৰু সেই জুই ফুৱালে আমাৰ শৰীৰত বহুখিনি বেনিফিটছো পাওঁ। বহুতে হয়তো জুই ফুৱাই ভাল পাওঁ, কিন্তু সেই বেনিফিটছবোৰনো কি হয় সেইটো বিষয়ে নাজানো। এতিয়া আজি এই ভিডিঅ'ৰ যোগেৰে এটা এটাকৈ আমি শৰীৰত পোৱা কিছুমান বেনিফিটছৰ বিষয়ে কথা পাতিম, লগতে কেইটামান ল'বলগীয়া কেয়াৰো আমি এই জুই ফুৱাওঁতে ল'বলগীয়া কেয়াৰ কেইটামানৰ বিষয়েও কথা পাতিম। প্ৰথমটো উপকাৰিতাৰ বিষয়ে কথা পাতোঁ, সেইটো হৈছে আমাৰ মাংসপেশী আৰু লগতে আমাৰ জইণ্টৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ পৰে। মাংসপেশীৰ বাবে সদায়ে জুই সেকটো ভাল হয়। কেনেধৰণে ভাল হয়? কাৰণ ই আমাৰ তেজ চলাচল বহায়। তেজ চলাচল বহালে আমি নিউট্ৰিশ্যন আৰু অক্সিজেন আমি আমাৰ মাংসপেশীত বেছিকৈ পাওঁ, আৰু সেই নিউট্ৰিশ্যন আৰু অক্সিজেন আমাৰ মাংসপেশীত পালে সেই মাংসপেশী উন্নত হৈ পৰে। আৰু যদি আমি সেই মাছলছত ব্লাড চাৰ্কুলেশ্যন ইম্প্ৰুভ কৰিব পাৰোঁ, সি ডাইৰেক্টলি আমাৰ জইণ্টত প্ৰভাৱ পেলায়, অৰ্থাৎ আমাৰ জইণ্টক ছাপৰ্ট দিয়ে। সেইবাবে জইণ্টৰ বাবে আৰু মাংসপেশীৰ বাবে দুয়োটাৰ ক্ষেত্ৰতে জুই ফুৱাটো বহুত ভাল হয়। জইণ্টৰ বিষ যদি আছে, আৰ্থ্ৰাইটিছৰ প্ৰব্লেম যদি আছে, তেনে ক্ষেত্ৰতো আপোনালোকে নিশ্চিন্ত মনে জুই ফুৱাব পাৰে আৰু ই বহুত বেছি আপোনালোকক উপকাৰ দিব। এতিয়া যাওঁ দ্বিতীয়টো উপকাৰিতালৈ। দ্বিতীয়টো উপকাৰিতাৰ বিষয়ে চাগে বহুতে হয়তো নাজানিব পাৰে যে ই আমাৰ ব্লাড প্ৰেছাৰ কণ্ট্ৰল কৰিবলৈও বহু ক্ষেত্ৰত সহায় কৰে বুলি ৰিচাৰ্চে কৈছে। কাৰণ সেই জুইৰ যিটো তাপ, সেই তাপে আমাৰ যিখিনি ধমনী হয় সেই ধমনীখিনি ফুলাই তোলে, অৰ্থাৎ বহল কৰি তোলে, আৰু বহল কৰি তোলাৰ ফলতে আমাৰ ব্লাডৰ যিটো প্ৰেছাৰ থাকে সেই প্ৰেছাৰটো কমি যায়। আৰু সেইবাবে ব্লাড প্ৰেছাৰ কণ্ট্ৰলৰ ক্ষেত্ৰতো একচুৱেলি জুই ফুৱালে আমাৰ শৰীৰৰ বাবে ভাল হয়। তৃতীয়টো উপকাৰিতা হৈছে কনষ্টিপেশ্যনৰ ক্ষেত্ৰতো ই বহু ক্ষেত্ৰত সহায় কৰে। বহু মানুহৰ এই কনষ্টিপেশ্যনৰ প্ৰব্লেম থাকে, লগতে পায়খানা খোলোচা নহয়, ইনডাইজেশ্যনৰ প্ৰব্লেম যদি আছে, ডাইজেশ্যন যদি নহয়, ঠাণ্ডাৰ দিনত খাদ্যসমূহ খালে খুব বেছি গেছ ফৰ্মেশ্যন যদি হয়, খুব বেছি টেঙা পানী ইত্যাদি ওলাই থাকে, যদি তেনেকুৱা ধৰণৰ প্ৰব্লেম থাকিলেও এই গৰম সেকে নিশ্চয় আমাৰ ডাইজেশ্যনতো সহায় কৰে আৰু লগতে আমাৰ গেছ কমাবলৈও সহায় কৰে, আৰু কনষ্টিপেশ্যনৰ ক্ষেত্ৰতো ই বহু ক্ষেত্ৰত সহায় কৰে। সেইবাবে কোৱা যায় যে সৰু ল'ৰা ছোৱালীক সাধাৰণতে আগতে পেট বিষালে সেক দিয়া যায়, পিঠিৰ অংশত সেক দিয়া যায় বা পেটৰ অংশত অকণমান সেক দিয়া যায়, সি ডাইজেশ্যনত একচুৱেলি সহায় কৰে। আৰু আমাৰ ডাঙৰ মানুহৰ ক্ষেত্ৰতো জুই ফুৱালে সেই তাপমানে নিশ্চয় সহায় কৰিব। ঠাণ্ডাৰ দিনত চৰ্দি কাহ ইত্যাদিয়ে বহুতখিনি কষ্ট দিয়ে, আৰু সেই চৰ্দি কাহ ভাল হোৱাৰ পিছতো সেই কফ ইত্যাদি জমা হ'বলৈ আৰম্ভ কৰে। বহুতৰে ডিঙিত কিবা লাগি থকাৰ ভাৱ থাকে, বহুতৰে আকৌ কাহটো মাজে মাজে আহি থাকে, কিছুমানৰ কফটো বাৰে প্ৰতি ফৰ্ম হৈ থাকে, চৰ্দি কাহ জ্বৰ ভাল হৈ যায় কিন্তু এই সমস্যাবোৰ পিছতো দিগদাৰ দি থাকে, আৰু বহুতৰে ঠাণ্ডা দিনত নাকটো খুব বেছি সোপা মাৰি ধৰি থাকে। এনেকুৱা সোপা মাৰি ধৰা প্ৰব্লেম বা কফৰ প্ৰব্লেম যদি থাকে, আপোনালোকে পিঠি অংশত যদি ভালকৈ সেক দিয়ে তেনেহ'লে নিশ্চয় আপোনালোকৰ অতি সহজতে এই কনজেশ্যনসমূহ ঠিক হ'বলৈ সহায় কৰে। টোপনিৰ ক্ষেত্ৰতো ই বহুত ভাল প্ৰভাৱ পেলাব পাৰে। যিসকলৰ টোপনিৰ খেলিমেলি হৈ থাকে, সন্ধিয়াৰ সময়ত গৰম সেক ল'লে বা জুই সেক ল'লে নিশ্চয় টোপনি আহিবলৈ সহায় কৰে, গাটো আৰাম লাগে, ৰিলেক্সড হয়, আৰু লগতে মাইণ্ডটো ঠাণ্ডা কৰা দি সহায় কৰে। এংজাইটি, ডিপ্ৰেশ্যন আৰু ইনচমনিয়া এই তিনিটা প্ৰব্লেমতে বহু ক্ষেত্ৰত সহায় কৰিব পাৰে এই জুই সেকে। এইকেইটা উপকাৰিতাৰ বিষয়ে জানিলোঁ, কিন্তু কেইটামান অপকাৰিতাৰ বিষয়েও কৈ থওঁ। সেই অপকাৰিতাকেইটা কি হয়? সেইটো হৈছে সেই গৰমৰ সেকৰ ফলত আমাৰ ছালৰ ওপৰৰ অংশটো খুব বেছিকৈ শুকাই যায়। ঠাণ্ডা দিনত বায়ুমণ্ডলতো পৰিৱেশটো বহুত শুকান হয়, আৰু লগতে চুৱেটাৰ ইত্যাদি পিন্ধি থকাৰ ফলতো আমাৰ ছালখন বহুত বেছিকৈ শুকাবলৈ আৰম্ভ কৰে। তাৰ উপৰিও সেই জুইৰ তাপমানে আমাৰ ছালখনৰ অনিষ্ট কৰিব পাৰে। সেইবাবে সদায় জুই সেকাৰ পিছত আমি ময়শ্চাৰাইজাৰ শৰীৰত সনাটো অতি প্ৰয়োজনীয়। মুখত আৰু হাতত জুই সেকাৰ পিছত ময়শ্চাৰাইজাৰ সানিবলৈ নাপাহৰিব, নহ'লে সেই শুকান পৰিস্থিতিত যদি আপোনালোকে শুই থাকে, ই লাহে লাহে আমাৰ ছালৰ অনিষ্ট কৰিব পাৰে। দ্বিতীয়টো কথা হৈছে বহুতৰে ঠাণ্ডা দিনত ভৰি চৰিবোৰ বহুত ঠাণ্ডা লগাৰ ফলত জুইৰ ওপৰত যিমান পাৰে গুৰুহাটো সেকিবলৈ চেষ্টা কৰে, বা জুইৰ ওপৰৰ অংশত য'ত তাপমান কম থাকে তাত ভৰাবলৈও বহুতে চেষ্টা কৰে। তেনেধৰণে কৰিলে আপোনালোকৰ গুৰুহা ফটাৰ সমস্যাটো সদায় দিগদাৰ দি থাকিব আৰু ভৰিৰ ছালবোৰো বহুত বেছি শুকুকুৱাই পেলাব। সেইবাবে জুইৰ ওপৰত দিব নালাগে, জাষ্ট সেকটো ল'ব লাগে, কিন্তু সেক লোৱাৰ পিছত সদায় ময়শ্চাৰাইজ কৰিব লাগে। তাৰোপৰি যদি ধোঁৱা ইত্যাদি হয়, ভালকৈ জুই নোলায়, সেই ধোঁৱাই আকৌ পুনৰ এবাৰ আমাৰ কাহ ইত্যাদি প্ৰব্লেম কৰিব পাৰে। সেইবাবে
সদায় ধোঁয়াটো ইনহেল কৰিবলৈ বা ভিতৰলৈ ল'বলৈ চেষ্টা কৰিব নালাগে। যিমান পাৰে জুইটো ভালকৈ জ্বলিলে সেই ধোঁৱাই অপকাৰ নকৰে। আৰু এটা দৰকাৰী কথা যে আমাৰ চুলিও বহুত বেছি শুকাবলৈ আৰম্ভ কৰে, চুলি ফাটিবলৈ আৰম্ভ কৰে, সেইবাবে সদায় এখন পাতল গামোচা বা ইত্যাদি কিবা এটা বস্তুৱে চুলিখিনি ঢাকি পেলাই জুইৰ কাষত বহিব লাগে। এইকেইটা যদি ফ'ল' কৰে তেনেহ'লে এইকেইটা তেনে সাধাৰণ অপকাৰিতা হয় আৰু এইকেইটাৰ পৰা আমি বাচি থাকিব পাৰোঁ। বাকী উপকাৰিতা বহুত আছে, সেই উপকাৰিতাসমূহ নিশ্চয় গৰমৰ দিনত লাভ ল'ব নোৱাৰি, ঠাণ্ডাৰ দিনৰ বেষ্ট সময় হয়, সেইবাবে সপ্তাহত এদিন দুদিন বা তিনিদিন গৈ হ'লেও আপোনালোকে জুই শেক ল'বলৈ চেষ্টা কৰিব। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে। যদি ভাল পায় শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।